Hello student, welcome back to my YouTube channel MK Learning. যদিহে তোমালোকে মোৰ চেনেলটো প্ৰথমবাৰ চাইছা তেনেহ'লে সাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো বজাই দিবা যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটবিলাক সকলোতকৈ আগত চাব পাৰা। আজি মই দশম শ্ৰেণীৰ হৈ যোৱা টি-টেষ্ট এক্সামৰ পেপাৰবিলাক আলোচনা কৰিম। গতিকে আজি মই আলোচনা কৰিবলৈ লৈছোঁ বজালী ডিষ্ট্ৰিক্টৰ পেপাৰখন, আৰু এই পেপাৰখনৰ মই MCQ আৰু ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যনৰ এনচাৰখিনি মই সমাধান কৰি দিম। এতিয়া তোমালোকে চাবা MCQৰ প্ৰথম যিটো কুৱেশ্যন আছিল, প্ৰথম কুৱেশ্যনটো আছিল এনেকুৱা ধৰণৰ যে মেগনেছিয়াম যোগ মেগনেছিয়ামে কপাৰ ছালফেটৰ লগত বিক্ৰিয়া কৰিলে মেগনেছিয়াম ছালফেট আৰু কপাৰ উৎপন্ন হয় হৈছে এটা এই বিক্ৰিয়াটো কি বিক্ৰিয়া কৈছে? সংযোজন বিক্ৰিয়া, অপহৰণ বিক্ৰিয়া আৰু দ্বি অপহৰণ বিক্ৰিয়া আৰু বিযোজন বিক্ৰিয়া। এতিয়া আমি দেখা পাইছোঁ যে মেগনেছিয়ামটোৱে কি কৰিছে? কপাৰ ছালফেট দ্ৰৱৰ পৰা কি কৰিছে? কপাৰক অপহৰণ কৰিছে। ইয়াত কি হৈছে? কপাৰ থাকিব লাগিছিল, এই মেগনেছিয়ামে কি কৰিছে? কপাৰক অপহৰণ কৰি কিনে কি কৰিছে? মেগনেছিয়াম ছালফেট আৰু কপাৰক অপহৰণ কৰিছে। গতিকে এইটো এটা কি হ'ব? অপহৰণ বিক্ৰিয়া। এইটো অপশ্যন বি টো শুদ্ধ হ'ব। এতিয়া 2 নম্বৰ কুৱেশ্যনটো কৈছে এটা দ্ৰৱই গুৰি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি গেছ উৎপন্ন কৰে আৰু গেছটোৱে চূণ পানী ঘোলা কৰে দ্ৰৱটোত আছে। এইটো তোমালোকৰ ডাইৰেক্ট অনুসৰণিৰ প্ৰশ্ন, জানাই কিজানি এইটো আমাৰ কি? দ্ৰৱটোত কি গেছ থাকিব? দ্ৰৱটোত থাকিব হাইড্ৰক্লৰিক এচিড থাকিব। এবাৰ 3 নম্বৰটোত কৈছে কাৰ্বনেট আকৰকৰ পৰা ধাতু নিষ্কাশন কৰোঁতে ধাতৱ অক্সাইডলৈ পৰিৱৰ্তন কৰা হয়। আমি জানো যে কাৰ্বনেট আকৰৰ পৰা ধাতু নিষ্কাশন কৰোঁতে ধাতৱ অক্সাইডৰ পৰিৱৰ্তন কৰা হয় আৰু এই পদ্ধতিক কোৱা হয় কি? দগ্ধীকৰণ বুলি কোৱা হৈছিল। গতিকে এবাৰ আমি কি কৰিম? পৰৱৰ্তী কুৱেশ্যনত চাবা আমি 4 নম্বৰ কুৱেশ্যনটো আছিল যে 4টা কাৰ্বনৰ বিউটাননত থকা কাৰ্যকৰী মূলকটো হ'ল, অপশ্যন আছে এ নম্বৰ কাৰ্বক্সিলিক এচিড, বি নম্বৰত কিটন, চি নম্বৰত এলডিহাইড আৰু ডি নম্বৰত এলকহল। তো চাবা বিউটানন আমাক ক্লাছত শিকোৱা হৈছিল বা তোমালোকক শিকোৱা হৈছিল যে বিউটানন বা যিবিলাক কাৰ্বনৰ যৌগত নন থাকে সেইবিলাকত কি থাকে? কাৰ্যকৰী মূলকটো কি থাকে? কিটন। তো ৰাইট অপশ্যনটো হ'ব আমাৰ কিটন। এবাৰ কৈছে প্ৰপেন অণু এটাত সহযোগী বান্ধনী আছে। তো প্ৰপেন অণুটোত সহযোগী বান্ধনী কেইটা আছে আমাৰ উলিয়াব লাগে। তো ইয়াত অপশ্যন দিছে 6টা, বি দিছে 8টা, চি দিছে 10টা আৰু কি দিছে? ডি দিছে 12টা। তো ৰাইট অপশ্যনটো হ'ব আমাৰ কি? ৰাইট অপশ্যনটো হ'ব 10টা আছে। কাৰণ চাবা আমি ইয়াত এটা শ্বৰ্ট ট্ৰিক আছে কি? বান্ধনী যদি সহযোগী বান্ধনী উলিয়াব লাগে আমি চাম যে ইয়াত কিমানটা হাইড্ৰোজেন আছে? হাইড্ৰোজেন আছে 8টা, গতিকে 8টা বান্ধনী আৰু কাৰ্বন কিমানটা আছে? 3টা, টোটেল 11টা। তাৰ পৰা একটো বিয়োগ কৰি দিলে বান্ধনীটো ওলাই যাব। কি কৰিব লাগিব যে হাইড্ৰোজেনৰ সংখ্যা আৰু কাৰ্বনৰ সংখ্যা, হাইড্ৰোজেনৰ সংখ্যা আৰু কাৰ্বনৰ সংখ্যা যোগ কৰিবা, যোগ কৰিলে টোটেল পৰা মাইনাছ কৰি দিবা। তো 8 আৰু 3 যোগ কৰিলে 11 হ'ব, 11 পৰা 1 বিয়োগ কৰিলে কিমান হ'ব? 10। এইটো আমাৰ এটা শ্বৰ্ট ট্ৰিক। 6 নম্বৰ কুৱেশ্যনটোত কৈছে কোনটো মৌলৰ দ্বিতীয় কক্ষত প্ৰথম কক্ষৰ দুগুণ ইলেক্ট্ৰন আছে? তো প্ৰথম কক্ষতকৈ দ্বিতীয় কক্ষত দুগুণ। আমি জানো যে প্ৰথম কক্ষত 2টা ইলেক্ট্ৰন থাকে, ইয়াতকৈ যদি দুগুণ ইলেক্ট্ৰন থাকিব লাগে নিশ্চয় কি হ'ব? ইয়াতকৈ 2 গুণ হ'লে কি হ'ব? 4টা ইলেক্ট্ৰন হ'ব। তেতিয়া পাৰমাণৱিক সংখ্যাটো কিমান হ'ব? 2 আৰু 4 যোগ কৰিলে 6, আৰু 6 নম্বৰত কি আছিল আমাৰ? 6 নম্বৰ মৌলটো আছিল কি? কাৰ্বন। এবাৰ কৈছে তলৰ কোনটো ধাতু কল্প? ধাতু কল্প জানাই যিবিলাক মৌল কি আছিল? ধাতু আৰু অধাতু উভয়ৰে ধৰ্ম দেখুৱাই তাক ধাতু কল্প বুলি কোৱা হৈছিল। তো ইয়াত অপশ্যনটো আমাৰ ৰাইট অপশ্যনটো হ'ব আমাৰ সিলিকন। তো সিলিকনে কি আছিল? ধাতু আৰু অধাতু দুয়োৰে মৌল ধৰ্ম দেখুৱায়। এবাৰ কৈছে অবাত শ্বসন সংঘটিত হয়। অবাত শ্বসন ক'ত সংঘটিত হৈছিল? মাইট্ৰকন্ড্ৰিয়াত, কোষকেন্দ্ৰত, ক্লোৰোপ্লাষ্ট বা কোষপৰকত। তো আমি জানো সাইটোপ্লাজম মানে কি? কোষপৰক। গতিকে ৰাইট অপশ্যনটো কোনটো হ'ব? কোষপৰকত হ'ব। এবাৰ কৈছে তলৰ কোনবিধ উদ্ভিদ হৰমন? তো উদ্ভিদ হৰমন কোনটো? সাইটোকাইনিন, ইনসুলিন, থাইৰক্সিন আৰু টেষ্টস্টেৰন। এতিয়া আমি জানো এই তিনিটাই আমাৰ কি আছিল? প্ৰাণী হৰমন। গতিকে ৰাইট অপশ্যনটো আমাৰ কি হ'ব? সাইটোকাইনিন হৰমন। সো এবাৰ আমি চাম 10 নম্বৰ প্ৰশ্ন। 10 নম্বৰ প্ৰশ্নটো আছিল ভোক পিয়াসৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল প্ৰমস্তিষ্ক, হাইপোথেলামাছ, চেৰিব্ৰাম আৰু চেৰিব্লাম। তো চোৱা আমি জানো যে ভোক আৰু পিয়াসৰ অনুভূতিৰ বাবে কি আছিল? আমাৰ প্ৰমস্তিষ্কত এটা সুকীয়া স্থান আছিল, আৰু সেই সুকীয়া স্থানটো আছিল চেৰিব্ৰাম। তো ইয়াত ৰাইট অপশ্যনটো হ'ব চেৰিব্ৰাম। কৈছে অযৌন প্ৰজননৰ মুকুলোদ্গম সংঘটিত হয়। চোৱা মুকুলোদ্গম সংঘটিত হয় ইয়াত অপশ্যনত দিছে এমিবা, প্লাজমডিয়াম, ইষ্ট আৰু লেছমেনিয়া। ইয়াত আমাৰ ৰাইট অপশ্যনটো হ'ব কি? ইষ্ট। তলত দিয়া কোনটো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি? কৈছে প্লাষ্টিক, মৃত্তিকা, কাঁচ আৰু পানী। ৰাইট অপশ্যনটো হ'ব কি? মৃত্তিকা।
এবাৰ কৈছে এখন লেন্সৰ ক্ষমতা 2 ডায়োপ্টাৰ ইয়াৰ ফোকাস দৈৰ্ঘ্য ফোকাসৰ দূৰত্ব বা ফোকাস দূৰত্ব কিমান হ'ব তো চোৱা ৰাইট অপশনটো কিমান হ'ব 50 সেন্টিমিটাৰ মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰাৰ স্থান হ'ল জানাই কি জানে এইটো যে মানুহৰ চকুৱে সদায় কি অক্ষিপট বা ৰেটিনাত প্ৰতিবিম্ব গঠন কৰে ৰাইট অপশনটো এ নম্বৰ অপশনটো হ'ব এইটো আছে আমাৰ কি অক্ষিপট এটা বৈদ্যুতিক বাল্ব 220 ভোল্ট আৰু 100 ওয়াট চিহ্নিত কৰা আছে যেতিয়া 110 ভোল্টত ইয়াক ব্যৱহাৰ কৰা হয় ইয়াৰ ক্ষমতা হ'ব কিমান 50 ৰাইট অপশনটো হ'ব 50 তোমালোকে যদি ম্যাথমেটিক্যালি কৰিছোৱা দেখাবা কি তোমালোকে আইৰ মানটো উলিয়াবা তাৰ পিছত এটো কৰিবা এবাৰ চাবা 16 নম্বৰ প্ৰশ্নটো আছিল হৰ্ষবৰ্ধনৰ সময়ত বৰ্তনীত প্ৰবাহ যেতিয়া আমাৰ ওভাৰলোডিং অৰ্থাৎ কি হয় শৰ্ট সার্কিট হয় যে হৰ্ষবৰ্ধনে সময়ত বৰ্তনীত প্ৰবাহ বুজন পৰিমাণে কমি যায় বিট কৈছে সলনি নহয় বুজন পৰিমাণে বাঢ়ি যায় অবিৰতভাৱে সলনি হয় সো হৰ্ষবৰ্ধনে কি হয় বিদ্যুৎ প্ৰবাহটো কি হয় বুজন পৰিমাণে বাঢ়ি যায় এবাৰ 17 নম্বৰ প্ৰশ্নটো আছিল প্ৰবাহ চালিত এটা দীঘল চলনেৰ অন্তৰ্ভাগৰ চুম্বক ক্ষেত্ৰৰ মান দে প্ৰবাহ চালিত এটা দীঘল চলনেৰ অন্তৰ্ভাগৰ চুম্বক ক্ষেত্ৰৰ চলনেৰ এটাৰ কি আছিল যেটো আমাৰ চুম্বক ক্ষেত্ৰৰ চলনেৰ ভিতৰত চুম্বক ক্ষেত্ৰৰ প্ৰকৃতিৰ সুষম আছিল অৰ্থাৎ সকলো বিন্দুত কি হয় চুম্বক ক্ষেত্ৰৰ মানটো একে থাকে ইয়াত অপশন কৈছিল এ নম্বৰটো 0 ইয়াৰ প্ৰান্তৰ ফালে বাঢ়ি কমি যায় ইয়াৰ প্ৰান্তৰ ফালে বাঢ়ি যায় আৰু ডিট কৈছিল সকলো বিন্দুত একে তো ৰাইট অপশনটো হ'ব কি সকলো বিন্দুত কি হয় একে থাকে এবাৰ কৈছে 18 নম্বৰ প্ৰশ্ন তলৰ কোণটো কি হয় জীৱভৰ শক্তিৰ উৎসৰ উদাহৰণ নহয় জীৱভৰ মানে যিবিলাক মানে কি নকৰে যে উদ্ভিদ আৰু প্ৰাণীৰ পৰা সৃষ্টি নহয় এটো আমাৰ কি আছিল অপশন এটো আছিল খৰি বিটো কৈছিল নিউক্লিয় শক্তি সিটো কৈছিল গোবৰ আৰু ডিটো কৈছিল আমাৰ কয়লা তো ৰাইট অপশনটো আমাৰ হ'ব বি নম্বৰটো নিউক্লিয় শক্তি এবাৰ কৈছে তলৰ কোনটো নৱীকৰণ শক্তিৰ উৎস নহয় নৱীকৰণ শক্তিৰ উৎস কোনটো নহয় অপশন এত কৈছে জীৱাশ্ম ইন্ধন বিট কৈছে বায়ু সিট কৈছে সূৰ্য আৰু ডিট কৈছে কি পানী তো ৰাইট অপশনটো আমাৰ কি হ'ব জীৱাশ্মজাত ইন্ধন এবাৰ চাবা 20 নম্বৰ প্ৰশ্নটো আছিল তলৰ কোনটো জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় কৈছে জীৱ নিম্নীকৰণ আৱৰ্জনা নহয় তো জীৱ নিম্নীকৰণ মানে আছে যিবিলাক কি মাটিৰ লগত মিহলি হৈ যায় এত কৈছে জীৱ নিম্নীকৰণ নহয় তাৰ মানে যিবিলাক মাটিৰ তলত মিহলি হৈ না যায় এটা সো অপশন কি কি আছে আমি চাও অপশন এ অপশন আছে পাকঘৰৰ শাক পাচলিৰ আৱৰ্জনা 2 নম্বৰ পুৰণি ফটা কাপোৰ সি নম্বৰ আছে পুৰণি বাতৰি কাকত আৰু ডি নম্বৰ আছে কি প্লাষ্টিকৰ মোনা তো ৰাইট অপশনটো কি হ'ব আমাৰ প্লাষ্টিকৰ মোনা তো আমি পৰৱৰ্তী অধ্যায়ত কি কৰিম মোস্ট ইম্পৰ্টেন্ট আমি ভেৰি শৰ্ট টাইপ কোৱেশ্চন আলোচনা কৰিম গতিকে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষত থকা বেল আইকনটো বজাই